হে দোস্তো, ৱেলকাম মোৰ মাই ইউটিউব চেনেলত। আজি আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো হৈছে এজন সৰু ল'ৰা অলপ ব্লেক টাইপৰ খেতি কৰিছে। এইখন এনেকুৱা খেতি যে খেতিৰ ভিতৰত খেতি, এইখন খেতি আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই আমি ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু আমি এতিয়া যাই আছোঁ সৰু খেতিয়কৰ ওচৰত। তেওঁ বোলে ইমান অদ্ভুত টাইপৰ খেতি কৰিছে, এইখন এনেকুৱা খেতি যে খেতিৰ ভিতৰত খেতি। আপুনি ভাবিব পৰা নাই যে এইখন খেতি আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ। তো চাই থাকক ভিডিঅ'টো, কটা কৰি নকৰাকৈ ভিডিঅ'টো অলপ ভাল হ'ব, মজাৰ ভিডিঅ' হ'ব। আৰু চাওক মই কিমান স্পীডত যাই আছোঁ আপোনালোকক দেখাবলৈ। এইখন সৰু খেতিয়কক, বাপৰে, আজিকালি সৰু ল'ৰাই বোলে খেতি কৰে। মই আগতে শুনিছোঁ ডাঙৰ মানুহ খেতি কৰে, এতিয়া শুনি আছোঁ যে কি সৰু ল'ৰাই খেতি কৰিব পাৰে। আৰু এইখন সৰু ল'ৰা বোলে অদ্ভুত খেতি কৰিছে, খেতিৰ ভিতৰত খেতি। এইখন খেতি আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ। তো চাই থাকক আমাৰ ভিডিঅ'টো, মই যাই আছোঁ চাওক কিমান স্পীডত আপোনালোকক দেখাবলৈ। এই খেতিখিনি, এই সৰু খেতিয়কক মই অলপ দেখি আহোঁ। আৰু তেওঁ মোক ফোন কৰিছিল যে কি আহক মোৰ ঘৰতে এটা ভিডিঅ' বনাই যাওক। তো মই তাৰ ঘৰত গৈ আছোঁ, চাই থাকক ভিডিঅ'টো। বাপৰে, ভাবিব পৰা নাযায় সৰু ল'ৰাই বোলে খেতি কৰে। তো যিখিনি হওক, মই এই সৰু ল'ৰাৰ খেতিয়কৰ ওচৰত গৈ আছোঁ। চাওক আপোনালোকক কেৱল দেখাবলৈ মই কিমান স্পীডত গৈ আছোঁ। আৰু এই তাত সৰু ল'ৰাৰ ওচৰত যাওঁতে কেনেকুৱা ৰাস্তাৰে যাব লাগে, ৰাস্তাখিনিও আজি আপোনালোকক দেখাম। চাওক এই সৰু খেতিয়কৰ ওচৰত যাওঁতে এনেকুৱা ৰাস্তাৰে যাব লাগে। চাই লওক ৰাস্তাখিনি, কেতিয়াবা আপুনি যদি তাৰ লগত দেখা কৰিবলৈ আহে তো আপোনাৰ ভাল হ'ব। দেখিলে ৰাস্তাখিনি, এতিয়া তুমি মোক দেখা, মই যাই আছোঁ তাৰ ওচৰত। মই কিমান স্পীডত যাই আছোঁ তাক আপোনালোকক দেখাবলৈ। দেখিলা মই কিমান স্পীডত গৈ আছোঁ, আৰু পালোঁ পৰে আৰু অলপমান আছোঁ। তো ফাইনেলি আমি আহি গ'লোঁ সৰু খেতিয়কৰ ওচৰত, আৰু এইজন ল'ৰা এইটো খেতিয়ক। আৰু আপোনালোকক মই এই অদ্ভুত খেতিটো দেখাম। এইটো এনেকুৱা খেতি যে খেতিৰ ভিতৰত খেতি। তো চাই থাকক ভিডিঅ'টো, কটা কৰি নকৰাকৈ আপোনালোকক দেখাম এই খেতিটো। এইটোৱে হৈছে সেই অদ্ভুত টাইপৰ খেতি। চাওক আপুনি কেনেকুৱা। ভিডিওটো কেনেকুৱা লাগিল মোক কমেণ্টত জনাবা, লাইক কৰিবা আৰু আমাৰ চেনেল চেনেল চাবস্ক্রাইব কৰিবা। চেনেল মই ভিডিওটো হেক কৰিলোঁ।